নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে বাৰম্বাৰ পয়গম্বৰক অপমান, ভাৰতৰ পৰা মুছলমানৰ পৰিচয় নোহোৱা কৰিব বিচাৰিছে বিজেপিয়ে। ভাৰতৰ পৰা মুছলমানৰ পৰিচয় নোহোৱা কৰিব বিচাৰিছে বিজেপিয়ে। মুছলমানৰ হিজাব, দাড়ি, টুপি সকলোৰে বিৰুদ্ধাচৰণ কৰি আহিছে বিজেপিয়ে। এয়াই নেকি বিজেপিৰ চবকা সাথ চবকা বিকাশ? বাৰম্বাৰ একাংশ বিজেপি নেতাই পয়গম্বৰৰ বিৰুদ্ধে কৰি আহিছে অপমানসূচক মন্তব্য। বিজেপিৰ বিৰুদ্ধে এইবাৰ সৰব হৈ পৰিছে সাংসদ আছাদুদ্দিন ওৱেছি। ভাৰতৰ পৰা মুছলমানৰ পৰিচয় নোহোৱা কৰিব বিচাৰিছে বিজেপিয়ে। মুছলমানৰ হিজাব, দাড়ি, টুপি সকলোৰে বিৰুদ্ধাচৰণ কৰি আহিছে বিজেপিয়ে। এইবুলি বিজেপিক তীব্ৰ সমালোচনা কৰিছে আছাদুদ্দিন ওৱেছিয়ে। এয়াই নেকি বিজেপিৰ চবকা সাথ চবকা বিকাশ বুলিও সমালোচনা কৰিছে আছাদুদ্দিন ওৱেছিয়ে। দৰ্শকসকল, দুই নম্বৰৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। এদিন পাছতেই মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাক দিব সকাহ। এদিন পাছতেই মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাই লাভ কৰিব সকাহ। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। 25,000 টকা পৰ্যন্ত চেক দিয়া হ'ব ঋণী মহিলাক। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বিতৰণ কৰিব দ্বিতীয় পৰ্যায়ৰ চেক। 28, 29, 30 অক্টোবৰত দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক দিয়া হ'ব চেক। মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে বৃহৎ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 28 অক্টোবৰৰ পৰা দিয়া হ'ব দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক সকাহ। প্ৰথম পৰ্যায়ত 25,000 টকা পৰ্যন্ত উদগনিমূলক ধন প্ৰদান কৰিছিল চৰকাৰে। দ্বিতীয় পৰ্যায়ত 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ বাকী থকা মহিলাক দিয়া হ'ব সকাহ। মহিলাসকলৰ কাষত উপস্থিত হৈ মন্ত্ৰী অথবা বিধায়কে বিতৰণ কৰিব চেক। এদিন পাছতেই মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাই লাভ কৰিব সকাহ। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। 25,000 টকাৰ পৰ্যন্ত চেক দিয়া হ'ব ঋণী মহিলাক। দৰ্শকসকল, তিনি নম্বৰ খবৰটি হৈছে এই নিৰ্দেশনা মনত ৰাখক, অন্যথা জীৱনত হ'ব পাৰে অথন্তৰ। মনত ৰাখক 6টাকৈ জৰুৰী নিৰ্দেশনা, অন্যথা বিপদত পৰিব পাৰে আপুনি। তাৎক্ষণিক পদক্ষেপ ল'বলৈ অনুৰোধ কৰা SMS, ইমেইল আৰু ফোন কলৰ সাৱধান হওক। সকলো লিংকত ভুলতো ক্লিক নকৰিব। ৱেবছাইট লিংকত HTTPS আছেনে নাই আৰু তলাচিহ্ন আছেনে নাই পৰীক্ষা কৰিব। ইমেইল, ফোন কল আৰু SMSৰ জৰিয়তে দুষ্ট চক্ৰই সৰ্বশান্ত কৰিব পাৰে আপোনাক। আপোনাৰ বেংকৰ টকা পৰ্যন্ত লুটি নিব পাৰে দুষ্ট চক্ৰই। গতিকে সাৱধান হ'বৰ হ'ল এতিয়াৰ পৰা। যিকোনো যদি আপোনালোকৰ মোবাইলত মেছেজ আহে তেনেহ'লে আপোনালোকে পটককৈ লিংকবোৰত ক্লিক নকৰিব, নহ'লে আপোনালোকৰ বেংকৰ টকা দুষ্ট চক্ৰই লুটি নিব পাৰে। অসম চৰকাৰৰ পৰা দিয়া হৈছে এক জৰুৰী জাননী। নিৰ্দেশনা পালন নকৰিলে বিপদত পৰিব পাৰে আপুনি। লিংক এছাইটমেণ্ট সংলগ্ন ইমেইল SMSৰ প্ৰতি সতৰ্ক হওক। প্ৰায় সঁচা যেন লগা প্ৰস্তাৱৰ প্ৰতি প্ৰলোভিত নহ'ব। ব্যক্তিগত আৰু কোম্পানীৰ তথ্য সম্পৰ্কীয় অনুৰোধ চালি জাৰি চাব। ছফ্টৱেৰ আৰু অপাৰেটিং ছিষ্টেমবোৰ আপডেট কৰি ৰাখক। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। 4 নম্বৰৰ খবৰটি হৈছে মিয়া মিউজিয়াম নিৰ্মাণৰ পক্ষত আমিনুল ইছলাম। মিয়া মিউজিয়ামৰ সমৰ্থনত বিধায়ক আমিনুল ইছলাম। মিয়া মিউজিয়ামক সমৰ্থন কৰি চৰকাৰক দোষাৰোপ আমিনুল ইছলামৰ। বিজেপি চৰকাৰে সাম্প্ৰদায়িক মেৰু বিভাজনৰ অপচেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। মিয়া মিউজিয়াম খেলাত খোলাটো অপৰাধ নহয় বুলিও বিধায়ক আমিনুল ইছলামে মন্তব্য প্ৰকাশ কৰিছে। খেতি বাতি কৰা সঁজুলিসমূহ সংৰক্ষণ কৰাটো ভাল পদক্ষেপ। মিয়া পৰিষদৰ নেতাক গ্ৰেপ্তাৰ কৰা কাৰ্যকো গৰিহণা বিধায়ক আমিনুল ইছলামৰ। মিয়া মিউজিয়ামৰ সমৰ্থনত বিধায়ক আমিনুল ইছলামৰ মন্তব্য। মিয়া মিউজিয়ামক সমৰ্থন কৰি চৰকাৰক দোষাৰোপ আমিনুল ইছলামৰ। বিজেপি চৰকাৰে সাম্প্ৰদায়িক মেৰু বিভাজনৰ অপচেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। মিয়া মিউজিয়াম খোলাটো অপৰাধ নহয় বুলিও মন্তব্য কৰিছে। খেতি বাতি কৰা সঁজুলিসমূহ সংৰক্ষণ কৰাটো ভাল পদক্ষেপ। আৰু মিয়া পৰিষদৰ নেতাক গ্ৰেপ্তাৰ কৰা কাৰ্যকো গৰিহণা দিছে বিধায়ক আমিনুল ইছলামে। দৰ্শকসকল, 5 নম্বৰৰ খবৰটি হৈছে কলাক্ষেত্ৰত হ'লেও অসমীয়া মিউজিয়াম হ'ব, মিয়া নহয়। মিয়া মিউজিয়ামক লৈ জুবিন গাৰ্গৰ মন্তব্য।
মিয়া মিউজিয়ামক লৈ মতব্যক্ত কৰিলে শিল্পী জুবিন গাৰ্গে। আজি অত্যাধুনিক ৰূপত গঢ়ি তোলা যোৰহাটৰ প্ৰসিদ্ধ ইলি চিনেমা গৃহ আনুষ্ঠানিকভাৱে মুকলি কৰিবলৈ অহাৰ পিছত জুবিন গাৰ্গে এই সন্দৰ্ভত মতব্যক্ত কৰে। সাংবাদিকে মিয়া মিউজিয়াম সন্দৰ্ভত জুবিন গাৰ্গৰ মত জানিবলৈ বিচৰাত তেওঁ কয়, অসমত মিউজিয়াম হ'লে অসমীয়া মিউজিয়াম হ'ব, মিয়া মিউজিয়াম নহয়, অসমৰ জাতি জনজাতিৰ সংস্কৃতি সংৰক্ষণৰ বাবে এটা ভাল ডাঙৰ মিউজিয়াম হওক এইবুলি জুবিন গাৰ্গে মন্তব্য কৰিছে। কিন্তু সৰু সুৰা মিউজিয়ামৰ প্ৰয়োজন নাই বুলিও জুবিন গাৰ্গে মন্তব্য প্ৰকাশ কৰিছে। অসমত মিয়া মিউজিয়াম স্থাপন সন্দৰ্ভত জুবিন গাৰ্গে কয় যে কোনোবা অতুৎসাহীয়ে হয়তো এনে মিউজিয়াম কৰিছে, তেনেকৈ নহয়, আচলতে কথাবিলাক। তেওঁ লগতে কয় যে শংকৰদেৱ কলাক্ষেত্ৰত হ'লেও সি মিয়া মিউজিয়াম নহয় বুলিও জুবিন গাৰ্গে কৈছে। দৰ্শকসকল, ছয় নম্বৰৰ খবৰটি হৈছে বিজেপিৰ ভঁৰাল ভৰ্তি হৈ আছে আৰু ধনৰ প্ৰয়োজন নাই। কংগ্ৰেছৰ নেতা কাৰ্যকৰ্তা বিজেপিলৈ অনাৰ কোনো দৰকাৰ নাই, বিজেপিৰ মাজত বিভাজন কৰিবলৈ প্ৰয়োজন নাই। কংগ্ৰেছৰ নেতা কাৰ্যকৰ্তা বিজেপিলৈ আহিলে বিজেপিৰ কাৰ্যকৰ্তাই দুখ পাব। যিমানেই ডাঙৰ নেতা হওক বিজেপিলৈ অনাৰ প্ৰয়োজন নাই। পদ্যুত বৰদলৈ বিজেপিলৈ আহিলেও আঁকোৱালি লোৱাৰ কাৰণ কি? বিজেপিৰ ভঁৰাল এতিয়া ভৰপূৰ হৈ আছে, বিজেপিৰ ভঁৰাল এতিয়া ভৰপূৰ হৈ আছে বুলি মন্তব্য কৰিছে। ভৰ্তি হোৱা ভঁৰালত আৰু ধানৰ প্ৰয়োজন নাই বুলিও মন্তব্য কৰিছে। কংগ্ৰেছ নেতাৰ বিজেপিৰ যোগদানক মই সমৰ্থন নকৰোঁ। বিজেপিত কংগ্ৰেছ নেতাৰ যোগদান সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক ৰমাকান্ত দেউৰীয়ে এই মন্তব্য প্ৰকাশ কৰিছে। কংগ্ৰেছৰ নেতা কাৰ্যকৰ্তা বিজেপিলৈ অনাৰ কোনো দৰকাৰ নাই বুলিও মন্তব্য কৰিছে ৰমাকান্ত দেউৰীয়ে। বিজেপিৰ মাজত বিভাজন কৰিবলৈ প্ৰয়োজন নাই। কংগ্ৰেছৰ নেতা কাৰ্যকৰ্তা বিজেপিলৈ আহিলে বিজেপিৰ কাৰ্যকৰ্তাই দুখ পাব। দৰ্শকসকল, সাত নম্বৰৰ খবৰটি হৈছে অৰুণাচলৰ ভালুকপুঙৰ পৰা বোমডিলালৈ যোৱা পথত ভূমিস্খলন সংঘটিত হৈছে। বন্ধ হৈ পৰিছে 13 নং ৰাষ্ট্ৰীয় ঘাইপথ। প্ৰবল বৃষ্টিপাতৰ ফলত অৰুণাচল প্ৰদেশৰ ৱেষ্ট কামেং জিলাত ভয়ংকৰ ভূমিস্খলন সংঘটিত হৈছে। ভূমিস্খলনৰ ফলত ভালুকপুঙৰ পৰা বোমডিলালৈ যোৱা 13 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাগমন্দিৰ আৰু টেঙাৰ মাজৰ পথছোৱা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। ৰাষ্ট্ৰীয় ঘাইপথটোৰ একাংশ ভূমিস্খলনৰ ফলত খহি গৈছে। জানিব পৰা মতে অৰুণাচলত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত মঙলবাৰে পুৱাৰে পৰা শ শ যান বাহন ৰাজপথত আবদ্ধ হৈ পৰিছে। দৰ্শকসকল, 8 নম্বৰৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ আহি আছে চিত্ৰাং। উত্তৰ পূবত সাগৰীয় ধুমুহাৰ প্ৰভাৱ জোকাৰি যাব নেকি অসমকো? পশ্চিমবংগ উপকূলত চিত্ৰাং ঘূৰ্ণীবতাহ হোৱাৰ সংকেত বতৰ বিজ্ঞানীৰ। উত্তৰ পশ্চিম আৰু সংলগ্ন মধ্যবংগ উপসাগৰৰ ওপৰত SI তৰং ঘূৰ্ণীবতাহ বিগত 6 ঘণ্টাৰ ভিতৰত 28 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগেৰে উত্তৰ পূব দিশলৈ গতি কৰিছিল। ISTE ভাৰতীয় মানসময়ৰ ওপৰত ভিত্তি কৰি আজি সন্ধিয়া 5:30 উত্তৰ পূবত এই ঘূৰ্ণীবতাহ হোৱাৰ সংকেত দিছে বতৰ বিজ্ঞানীয়ে। এই চিত্ৰাং পৰৱৰ্তী 3 ঘণ্টাত উত্তৰ পূবৰ ফালে আগবাঢ়ি অহাৰ সম্ভাৱনা আছে। ইফালে গুৱাহাটীত 3 দিনলৈ হ'ব প্ৰবল বৃষ্টিপাত। দৰ্শকসকল, 8 নম্বৰৰ খবৰটি হৈছে নৱেম্বৰৰ প্ৰথম সপ্তাহতে তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল ঘোষণাৰ সম্ভাৱনা। এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। নৱেম্বৰৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল। 4-5 নৱেম্বৰত তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা। ঘোষণা কৰা হ'ব 13,141 পদৰ নিযুক্তিৰ ফলাফল। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল 6,71,805 প্ৰাৰ্থী। 2023 চনৰ আৰম্ভণিতেই সম্পূৰ্ণ হ'ব নিযুক্তি প্ৰক্ৰিয়া। ফলাফল ঘোষণাৰ বাবে সাজু হৈছে সেৱা কৰ্তৃপক্ষ। আৰু আপোনালোকে যদি ৰিজাল্টটো চাবলৈ হয় তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত লিংক দিয়া হৈছে, তাতে গৈ পেলাই আপোনালোকে ডাইৰেক্ট চাবলৈ পাৰিব। ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈ দিছোঁ। যিহেতু যেতিয়া গ্ৰেড ফ'ৰৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিছিলে, ৰাতি ঘোষণা কৰিছিলে গ্ৰেড ফ'ৰ ৰিজাল্ট, অৰ্থাৎ চতুৰ্থ বৰ্গৰ ৰিজাল্ট ঘোষণা কৰিছিলে, ঘোষণা কৰোঁতে বহুত কেণ্ডিডেটে ৰিজাল্ট চাবলৈ পৰা নাছিলে ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে। সেইবাবে মই এটা ৱেবছাইট মুকলি কৰিছোঁ, assamjobcareer.in। আপোনালোকে তাতে গৈ পেলাই চাবলৈ পাৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত লিংকটো দিয়া হৈছে, তাতে গৈ পেলাই আপোনালোকে এতিয়াই ধুনীয়াকৈ বুকমাৰ্ক কৰি থৈ দিয়ক। ৰিজাল্টটো দিয়াৰ লগে লগে আপোনালোকে আপডেটটো পাই যাব, লগে লগে আপোনালোকে ৰিজাল্টটো চেক কৰিবলৈ পাৰিব। ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে। ফলাফল ঘোষণাৰ বাবে সাজু হৈছে সেৱা কৰ্তৃপক্ষ। শীঘ্ৰেই সেৱাই মুকলি কৰিব ফলাফল ঘোষণাৰ ৱেবছাইট। নৱেম্বৰৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল। 4-5 নৱেম্বৰত তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা।
ঘোষণা করা হব 13,141টা পদৰ নিযুক্তিৰ ফলাফল। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল 6,71,805জন প্ৰাৰ্থী। নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু 2023চনৰ আৰম্ভণিতেই সম্পূৰ্ণ হ'ব নিযুক্তি প্ৰক্ৰিয়া। ফলাফল ঘোষণাৰ বাবে সাজু হৈছে সেৱা। অতি শীঘ্ৰে ঘোষণা কৰিব ৰিজাল্ট। আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত গৈ এতিয়াই লিংকটোত ক্লিক কৰি বুকমাৰ্ক কৰি থওক। আপোনালোকে সকলোখিনি চাবলৈ পাৰিব। কাট অফ কিমান কিমান পালে আপোনালোকে চাকৰিটো পাব, সকলোখিনি তথ্য ডেছক্ৰিপশ্যনত দিয়া হৈছে। লিংকটোত ক্লিক কৰি আপোনালোকে এতিয়াই গৈ পেলাই চাই লওক। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।